আমি উঠি উঠি গৈ আছো গাইস অলপ আগত এইখনতে দুখন দুখন থাকে তো গুড মৰ্ণিং গাইস সকলোকে নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ গুড মৰ্ণিং গুড মৰ্ণিং এণ্ড গাইস নতুন দিনেৰে নতুন ভিডিঅ'ৰে আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ আৰু গাইজ মই বৰ্তমান উপস্থিত আছোঁ গুৱাহাটী মহানগৰীৰ জি এছ ৰোডত গাইজ জি এছ ৰোড এয়া হৈছে জি এছ ৰোড এণ্ড গাইজ বেছি দূৰ নাই মানে এটা খুবেই স্পেচিয়েল হ'বলৈ গৈ আছে কাৰণ কেলৈ কৈ আছোঁ অলপ দেৰিকৈ মানে কি কাৰণে স্পেচিয়েল হ'ব কি কাৰণে ভিডিঅ'টো বনাইছোঁ সেইটো সম্পূৰ্ণ আপোনালোকে জানিব পাৰিব অলপ দেৰিকৈ কৈ আছোঁ আপোনালোকে ভিডিঅ'টো ক'তো স্কিপ নকৰি শেষৰলৈকে চাই থাকিব এতিয়া আমি মৰ্ণিং ৱাক কৰিবলৈ আহিছিলোঁ একচুৱেলি গাইজ মানে গাইজ কথাটো হৈছে কি ইয়াত মানে ফুট ব্ৰিজ আছে ন মানে ইটো ৰাস্তাৰ পৰা সিটো ৰাস্তালৈ পাৰ হ'বৰ কাৰণে মানে ব্ৰিজ থাকে ন তো মানে অলপ মানে লিফ্টৰ টাইপৰ ব্ৰিজ সেই ব্ৰিজখন যিটো আগৰ ভিডিঅ'টো দেখিছিলে আপোনালোকে তো এইখনো মানে সেনেকুৱাই অলপ তো সেইখন উঠিম তাৰ বাহিৰে আৰু ইয়াত স্পেচিয়েল আছে সেইটো মই লাহেকৈ কৈ যাম তো আপোনালোকে ভিডিঅ'টো চাই থাকিব সকলোকে হা ক'তো স্কিপ নকৰিব কিমান মানে ধুনীয়া পৰিৱেশ এটা পাব আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে আৰু এটা ধুনীয়া মানে বাৰ্তা পাব যদি আপোনালোকে আহিব বিচাৰে তো সেইটোৱে কথাটো চাই থাকোঁ পালোহি অকণমান বাকী আছে আমি ব্ৰিজখন পাই গ'লোঁ গাইজ সেয়া চাওক গাইজ ব্ৰিজ আহি গ'লে ব্ৰিজ আপোনালোকে অলপ দেৰি ৰখক অলপ দেৰি সেয়া চাওক গাইজ চলি আছে এখন ব্ৰিজখন ফুট ব্ৰিজ এতিয়া আমি ইয়াত উঠি যাওঁ গাইজ এতিয়া গাইজ মই ওপৰলৈ গৈ আছোঁ মানে আহি আছোঁ আৰু তাৰপিছত নমাই এটা নমান গাইজ চিন্তা কৰিব নালাগে আপোনালোকে আহি গ'লো ফাইনেলি উঠি আহিলো মই কালি ওজন খাইছিলে ন আজি উঠিবলৈ পাৰি গ'ল আজি সমানকৈ দিলে যে আজি পাৰি গ'ল আগতে নোৱাৰিছিলে মানে আমি উঠি উঠি গৈ আছো উঠি উঠি কেনেকুৱা লাগিছে মজা লাগিছে হাই গাইজ এতিয়া মানে আমি তললৈ যাম তো এবাৰ উঠি আহিলোঁ এবাৰ অলপ তললৈ যাওঁ গতিকে হ'লা এক দুই তিনি এতিয়া আমি গাইজ তললৈ গৈ আছোঁ চাওক আমি তললৈ গৈ আছোঁ এতিয়া আমি তললৈ গৈ আছোঁ গাইজ আৰু অলপ বাকী আছে আহি গ'লো কাইলৈ আমি তলত পাই গ'লো আৰু আমাৰ দাদা নাই পিছফালে থাকি আহিলে গাইজ হয়তো গাইজ এইখিনিত ইমানতে ইয়াত উঠোঁ আৰু অলপ আগলৈ যাওঁ তাৰপিছত আৰু আগত মানে অলপমান হেৰি আছে হেৰি মানে হেৰি আৰু গাইজ মানে মানে হেৰি আৰু দেখাই আছোঁ আপোনালোকক হেৰি মানে কি গাইজ আপোনালোকক মই মানে অলপ জি এছ ৰোডৰ মানে কেনেকুৱা মৰ্ণিঙত কেনেকুৱা পৰিৱেশ থাকে তাকে অলপ দেখাই দিছোঁ মানে এইটো হৈছে গাইজ জি এছ ৰোড আৰু গাইজ মানে এইটো চাইডে যিখিনি পায় মানে কি ক'ম এতিয়া যিখিনি ঠাই পায় সেইখিনি ঠাইখিনি মানে খুবেই ভাল লগা ঠাই হয় আৰু এণ্ড গাইজ মানে এইটো চাইডে যিমানখিনি আছে দেখিছে বোলে এইটো জি এছ ৰোডৰ মানে পূব চাইড হয় এইটো চাইড হয় পূব চাইড দেই গাইজ এইটো পূব চাইড হয় আৰু এণ্ড গাইজ এইটো মানে হৈছে পশ্চিম চাইড মানে যিমানবিলাক বাৰী বাৰী লগা মানে ঠাই আছে ন মানে যেনে ধৰক জালুকবাৰী তাৰপিছত আধাবাৰী যিমানবিলাক বাৰী বাৰী জেগা আছে মানে চব এইটো চাইডে যাব লাগে মানে হেৰিয়ত পশ্চিম চাইডত হয় ন পশ্চিম চাইডে মানে যিমানবিলাক বাৰী বাৰী জেগা আছে সেইখিনি গোটেইখিনি পশ্চিম চাইডৰ জেগা হয় তাৰপিছতে এনেকুৱাই আছে মানে এইডোখৰ হৈছে আমাৰ মানে জি এছ ৰোডত থকা জি এছ ৰোডত থকা মানে খ্ৰীষ্টান বস্তি আৰু গাইজ ইয়াতে আছে মানে বাকী যিবিলাক মানে ক'বলৈ গ'লে মানে নিউজ চেনেলৰ যিবিলাক মানে অফিচ চব সেইবিলাক চব অলপ আগত আছে মই সেইখিনি দেখাই থাকিম সেইটো আজি মানে খুবেই স্পেচিয়েল হ'ব কাৰণ কেলৈ যিবিলাকে দেখা নাই সিহঁতৰ কাৰণে দেখাই দিম মই গাইজ আপোনালোকক মানে মই সকলোকে মানে এই ভিডিঅ'টোৰ জৰিয়তে মানে যিবিলাক আমাৰ নিউজ চেনেলৰ পৰ্টেল হওক বা নিউজ চেনেল ছেটেলাইট চেনেলেই হওক যিমানবিলাক মানে হেৰি আছে যিবিলাক অফিচ আছে হেড অফিচবিলাক মই মানে আপোনালোকক দেখাম মানে খ্ৰীষ্টান বস্তিত উপস্থিত আছোঁ তো গতিকে দেখাই দিবলৈ ট্ৰাই কৰিম এই ভিডিঅ'টোত মানে মোৰ সেইটোৱে বেছি স্পেচিয়েল হ'ব গাইজ কাৰণ কেলৈ যিহেতু গুৱাহাটী আহিছোঁ কিন্তু যদি নিউজ চেনেলৰ বোলে হেৰিকেইটা দেখা নাই তো কিমান মানে নকওঁ আৰু বাকীখিনি
কিছু গম পাইছে তো গতিকে দেখাই দিবলৈ ট্ৰাই কৰিম আৰু অলপ যাব লাগিব গাইছ আৰু গাইছ আমি এতিয়া গৈ থাকোঁ দেখাই দিম আপোনালোকে চাই দিব লাগে ভিডিঅ'টো আমি তললৈ নামি আহিছোঁ মই আৰু আমাৰ ভাগিন ভালী তললৈ আহি গ'লোঁ আমি গাইছ তো আৰু গাইছ ফাইনেলি আমি তাত উঠি মেলি হয় কৰিলোঁ ফুট ব্ৰিজত উঠি কমপ্লিট হৈ গ'ল আৰু এতিয়া আমি গৈ আছোঁ খ্ৰীষ্টান বস্তিৰ মানে যিবিলাক নিউজৰ চেনেল আছে নিউজৰ চেনেলৰ মানে অফিচবিলাক এনেই বাহিৰৰ পৰা অলপ দেখাম আপোনালোকক তো এতিয়া আমি তালৈ গৈ আছোঁ গাইজ এয়া চাওক এইছে আপোনালোকে একদম বিল্ডিংটো মানে নাওখনৰ লিখা দেখিছে না আপোনালোকে তো মই ভাবি আছোঁ মানে গাইজ এইখন মানে কেনেকৈ বনালে মানে এই বিল্ডিংটো মানে কেনেকৈ বনালে ইমান মানে আচৰিতকৈ তো চাওকচোন আপোনালোকে নিজে এবাৰ চাওক গাইজ মানে কি আচৰিত বিল্ডিং মানে কেনেকুৱা ষ্টাইলত বনাইছে মানে একচুৱেলি মানে যিটো বনোৱাৰ মানে ষ্টাইলটো তো মই ষ্টাইলটোহে আচৰিত কৈছোঁ মানে দেই গাইজ মানে নাওখনৰ নিচিনা তো এইটো চাইডে মানে একদম পূৰা নাওখনৰ নিচিনাই লাগে আৰু সেইটো চাইডে যদি দি দিয়াহেঁতেন মানে নাওখনৰ নিচিনাই হৈ গ'ল আৰু গাইজ আপোনালোকক দেখাই আছোঁ চাওক এয়া হৈছে গাইজ দেখিছে চিটি চেণ্টাৰ ইয়াক আপোনালোকে দেখিলে চিটি চেণ্টাৰ গুৱাহাটীৰ খ্ৰীষ্টান বস্তিত থকা চিটি চেণ্টাৰ আৰু ইয়াতে মানে আচৰিত আচৰিত জেগাবিলাক আছে আৰু এপ'ল' হস্পিটেল অলপ আগত আছিলে গাইজ আমি নগ'লোঁ বাৰু দেখুওৱা নহ'ল আৰু গাইজ মোৰ পিছফালে এইবিলাক হৈছে মানে বম বম পাইপ হয় পানীৰ হ'ব পাৰে হয়তো তেলৰো হ'ব পাৰে সেইটো ক'ব নোৱাৰি মানে গাইজ হ'ব মানে আগলৈ বেছি দিন নাই গাইছে আৰু অকণমান দূৰ আছে মানে দেখাই আছে আপুনি চিন্তা কৰিব নালাগে দেই গাইছ চিন্তা কৰিব নালাগে গাইজ আমাৰ মানে তিনিচুকীয়া ফালে যিমান দেৰিকৈ দোকানবিলাক খুলে তাতোতকৈ দেৰিকৈচোন মই দেখিছোঁ গুৱাহাটীতে দোকানবিলাক দেৰিকৈ খুলিছে বেছি দেৰি নাই বুলি কৈছিলোঁ নহয় চাব দেই লাগিছে চাওক নিউজ লাইভৰ গাড়ী মোৰ পিছফালে দেখিছে আপোনালোকে নিউজ লাইভৰ গাড়ী ব্ৰাদাৰ কিবা এটা কৈ দিয়া হাই হেল্ল' সকলোলৈ বৰ্তমান আমি মহানগৰী গুৱাহাটীত মোৰ ভাইটি ভাগিন মই জগিং কৰিবলৈ ওলাই আহিলোঁ ভাল লাগিছে গুৱাহাটী কালি শিল বৰষুণ আছিল গোটেই দিনটো শিল বৰষুণ কালি ফুৰিব নাপালোঁ কালি কিন্তু ফুৰিব নাপালোঁ আজি ভাল লাগিছে যিহেতু ৰ'দটো ওলাই আহিছে মনটো ফৰকাল আৰু ভাবিছোঁ এতিয়া আমি জু চাবলৈ যাম অলপ পাছতে সকলোৱে ভাল লাগিব আপোনালোককো ভিডিঅ'বিলাক দি থাকিব নয়নে চাই থাকিব খুব ভাল লাগিব গুৱাহাটীৰ নতুন নতুন ভিডিঅ' নতুন নতুন ভিডিঅ'বিলাক নয়নে ধুনীয়াকৈ দি আছে আপোনালোকক চাই থাকিব আৰু দি থাকিব আগুৱাই যাওক সুপ্ৰভাত সকলোৱে বাই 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 চেনেলবিলাকৰ মানে অফিচবিলাক আপোনালোকক দেখাম আৰু গাইছ এইটো চাইডে মানে সন্মুখফালে আছে আমাৰ অসম লাইভ 24 চেনেলৰ মানে অফিচ আৰু ইয়াত আছে মানে আপোনালোকে দেখিছোঁ চাওক দেখাই আছোঁ অলপ ওচৰলৈ গ'লোঁ ৰ'ব গাই চাওক এয়া হৈছে মানে চেনেলৰ অফিচবিলাক দেই তো ফ্ৰণ্টলৈ যদি যাওঁ ফ্ৰণ্টৰ ফালৰ পৰা দেখাবলৈ বেছি ভাল লাগিব তো এইফালৰ পৰা চাওক এইবিলাক হৈছে এইবিলাক চেনেলৰ গাড়ী আৰু চাওক গাইজ আপোনালোকক মই বেক কেমেৰা কৰি দেখাই দিছোঁ এইফালে চাব চাওক এবাৰ ভালকৈ দেখাই দিছোঁ এইবিলাক চাওক চাওক আই ওপৰত DY365 তাৰপিছত আছে তোমাৰ আপোনাৰ জোনাক চেনেল তাৰপিছত আছে এইবিলাক বাৰ আছে তাৰপিছত এইফালে চিলভাৰ স্কুৱাৰ আছে তো দেখিলে আপোনালোকে এইফালে মানে নিউজৰ চেনেল অফিচ হয় মানে চেনেল অফিচ আৰু এইফালে চাওক গাইজ আই ইয়াত একেবাৰে এই আঙুলিটো কোনত চাব দেখিব অসম লাইভ 24 চাওক জুম কৰি দিছোঁ ধৰিলে আপোনালোকে আৰু অলপ জুম হ'ব ৰ'ব চাওক অসম লাইভ 24 লিখা আছে ইয়াত দেখিছে আপোনালোকে গাইজ মানে চেনেলৰ তলে যাব পাৰিলোঁ হয় কিন্তু মানে অফিচটো খোলাই নাই গাইজ তো কৈছে দোকান চোকান একো খোলা নাই অফিচটো খোলাই নাই হোৱাই নাই কিজানি টাইম সেইকাৰণে খোলা নাই তো সেইটোৱে দুখিত আৰু নেপালোঁ দেখাবলৈ আপোনালোকক একো নাই বেয়া চেয়া নাপাব খ্ৰীষ্টান বস্তি আহিছিলোঁ খ্ৰীষ্টান বস্তি মানে এইবিলাক আপোনালোকক অলপ অলপ দেখাই দিলোঁ তো গাইজ তেনেহ'লে ভিডিঅ'টো আজি ইমানতে সামৰি দিওঁ এণ্ড গাইজ চেনেলটোত নতুনকৈ কোনোবা আহিলে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্রাইব কৰি ল'বলৈ নাপাহৰিব গাইজ নতুন নতুন ভিডিঅ' আহি থাকিব বিভিন্ন জেগাৰ পৰা তো গতিকে সকলোৱে ছাপোৰ্ট কৰিব তো আজিলৈ বাই বাই